হেলমেট নিপিন্ধাকৈ বুলেটত পুত্ৰ কন্যা পিছে পিছে দৌৰিছে মাতৃ ৰাজপথত মাতৃয়ে পুত্ৰ কন্যাক টানি নমাই দিছে বুলেটৰ পৰা আচলতে ঘটনা কি এই দৃশ্যটোলৈ মন কৰক এখন বুলেট লৈ ৰাজপথেৰে যাত্ৰা ভাতৃ ভগ্নী হেলমেট মূৰত পিন্ধাৰ পৰিৱৰ্তে লৈছে হাতত ঐ ৰখা ৰখা বুলি পিছে পিছে দৌৰিছে মাতৃ ৰাজপথতে পুত্ৰক টানি নমাই দিছে মাতৃয়ে সেই সময়ত তাত উপস্থিত আছিল আৰক্ষীও ঘটনা দেখি আৰক্ষী হতবাক আচলতে হৈছে কি মাতৃৰ ভীষণ খং উঠিছে মাতৃয়ে কৈছে হেলমেট সজাই থবলৈ দিছো নেকি পুত্ৰই কৈছে অলপ দূৰহে যাম মাতৃয়ে কৈছে এক ছেকেণ্ডৰ বাবে মৃত্যু হ'ব পাৰে এতিয়া সম্পূৰ্ণ ভিডিঅ'টো এবাৰ চাওক দৰাচলতে পুত্ৰ কন্যাই মাতৃৰ বাবে মাতৃ দিৱসৰ উপহাৰ কিনিবলৈ গৈছিল আৰু পুত্ৰ কন্যাই উপহাৰ লৈ ঘূৰি আহোঁতে মাতৃয়ে ৰাজপথত হেলমেট নোহোৱাকৈ দেখা পাই এনেদৰে বুলেটৰ পৰা নমাই দিলে পুত্ৰ কন্যাক মুহূৰ্তৰ ভিতৰতে ভাইৰেল হৈ পৰিছে এই ভিডিঅ' আৰু নিজ সন্তানৰ প্ৰতি মাতৃৰ এনে সচেতনতা দেখি সকলোৱে মাতৃক প্ৰণাম জনোৱাৰ লগতে একেমুখে কৈছে যে সন্তানক কেৱল বাইক কিনি দিয়েই দায়িত্ব নাসামৰি প্ৰতিগৰাকী পিতৃ মাতৃয়ে নিজ সন্তানৰ প্ৰতি এনে সচেতন হওক নিউজ ডেস্ক ৰিপৰ্ট এনবি নিউজ এনবি নিউজ সহজ সৰল ভাষাত নৱভাৰতৰ কথা।